আমাৰ এইখন ৰাস্তা এক বছৰ আগত এই আমাৰ শিমুলগুৰি বজাৰত আধাৰ চিলা কৰিছিলে এইটো পি ডাব্লি ৰাস্তা এইটো ৰাস্তা হ'ব বুলি এ তাত আধাৰ চিলাৰ হেৰি বনাইছিলে বনাই পেলাই তিনিমাহ পিছত এই আধাৰ চিলাটো যিটো মানে ইত্যাদি বনাইছিলে এইটো ভাঙি লৈ গুচি গ'ল আৰু এইটো বোলে হেৰি হৈয়ে আছে আজিলৈকে কাম হোৱা নাই আমাৰ কিমান আমাৰ পুমিলা শংকৰদেৱ হাইস্কুলত কম নহ'লে এক হাজাৰ ছাত্ৰ এইফালে যায় বহুতো সুবিধা হৈছে আমাৰ মাননীয় বিধায়কে আজিলৈকে এই ৰাস্তাটো দেখাই পোৱা নাই আহি অহাই নাই পাছ কৰাৰ পিছত আমি বাৰ বাৰ অনুৰোধ কৰিছোঁ যেন আপুনি এই ৰাস্তাটো বনাই দিয়ক আৰু পি এম জিৰ কেইটা ৰাস্তা এনেই পেলাই থৈছে আজিলৈকে হোৱা নাই এইবিলাক ৰাস্তা কৰিবৰ কাৰণে আমি পি ডাব্লিউ ডিপাৰ্টমেণ্টক অনুৰোধ জনাওঁ আৰু আমাৰ শশীকান্ত দাসে যিটো আমাৰ ফেৰ মাৰিলে এইটোতো আৰু ক'বলৈ নাই তেওঁ মানে এইফালে চ পিঠি দিছে আমাক মানে আৰু বুকুৰা দিয়া নাই আমি একেৰাহে নাইণ্টি নাইন পাৰ্চেণ্ট ভোট দি তেওঁক জিকাইছিলোঁ তেওঁ বিজেপিত গ'ল উন্নয়ন কৰিবৰ কাৰণে আমি বেয়া পোৱা নাছিলোঁ কিন্তু তেওঁ আজিলৈকে আমাৰ এই পুমিলা পঞ্চায়তত এক কৰি মাটিও দিয়া নাই আৰু কোনো ৰাস্তাও এতিয়ালৈকে কৰা নাই দুই বছৰ পাৰ হ'ল নেকি দুই বছৰ পাৰ হৈছে এই শশীকান্ত দাসে আমাৰ ইয়াত কোনো কাম কৰা নাই আমাৰ ওৱান জিৰ' এইট আহিব নোৱাৰে থানাৰ গাড়ী সিদিনা জুই লাগিছিলে এই ফায়াৰ ব্ৰেগেড ফায়াৰ ব্ৰেগেডত আমি ইয়াত আহি কম নহ'লেও দুইশ মানুহে ফায়াৰ ব্ৰেগেডটো উঠাই দিছোঁ পাছত জুই নমাইছে জুকুটাৰ দুইশ মানুহে উঠাই দিছে ইয়াত ইমান অসুবিধা হৈছে গতিকে আমি অনুৰোধ কৰিম এই ৰাস্তা জন ৰাস্তাখন যেনে ইতিমধ্যে হৈ যায় তার কারণে অনুরোধ জানাই মূল বক্তব্য